नमस्कार मिडे ट्यून सहित स्टुडियोत मैं प्रियंका एक ब्रेकिंग न्यूज बीजेपी जोग दिवस रामेश्वर धानुआर पुत्र गौतम धानुआरे केबाबारो कांग्रेस विधायक रामेश्वर धानुआर बीजेपी जोग दिवस पृथ्वी माझीर पुत्र प्रदीप माझीये प्राक्तन कांग्रेस मंत्री पृथ्वी माझीर पुत्र प्रदीप माझी बीजेपी जोग दिवस रामेश्वर धानुआर पुत्र गौतम धानुआरे केबाबारो कांग्रेस विधायक रामेश्वर धानुआर बीजेपी जोग दिवस पृथ्वी माझीर पुत्र प्रदीप माझीये प्राक्तन कांग्रेस मंत्री पृथ्वी माझीर पुत्र प्रदीप माझी एक ब्रेकिंग न्यूज प्रिंसी गगৈ কাণ্ডৰ নতুন মোৰ অপহৰণৰ অভিযোগ খণ্ডন পৰাগ দাসৰ পৰাগ দাসৰ হৈতে আছিল প্ৰিন্সৰ সম্পৰ্ক ছমা ধৰি সম্পৰ্ক আছিল দুইৰে মাজত ছ'চিয়েল মিডিয়া যোগে সিনাকি হৈছিল দুইৰে আৰু পৰাগৰ পৰিয়ালৰ দাবী প্ৰিন্সিয়ে স্বইচ্ছাই বিবাহত আবদ্ধ হৈছিল প্ৰিন্সি পৰিয়ালে অপহৰণৰ অভিযোগ কৰিছিল পৰাগে অপহৰণ কৰা বুলি এজাহাৰ দিছিল প্ৰিন্সিৰ মাতৃয়ে দিশপুৰ থানাত পৰাগ দাসৰ বিৰুদ্ধে দিছিল এজাহাৰ 14 অক্টোবৰত গহপুৰত পৰাগৰ হৈতে বিবাহত আবদ্ধ হৈছিল 16 অক্টোবৰত প্ৰিন্সি পৰিয়ালে পৰাগৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ साउंड इंजीनियर पराग दासर घर गहपुर खाही गांव घर मानु तेसराइज करें तुम्हारा कथा कह पे मोक ची ना भी कह पे जो कथा नजान कि सचा क्या सचा कि तसा कैसे ये सचा कथा कारण मोर सम्पर्क थका प्रमाण मैं दु पारिखिन प्रमाण मोर आज मोर तर कि समय कटाइले कि समय मोर कथा पाती जी मैं अचिनी हलोहेन ची नपाय हलहेन तर छमा धरी मोर जो फोन जोगे मैं तर गई हस्पिटल गई पे तर कथा बतरा सी सी टिवि फुटेज पा अपना तक चेक कर तुम लोग भल पा कि दिन छमाह मान हूँ छमाह सतमाह मान तुम गुवाहाटी कि मैं तक म्यूजिशियन है तक साउंड इंजिनियरिंग कमप्लीट करूँ নুমলীগড় বন্যহস্তী উপদ্রব শশ বিঘা শালি ধানৰ খেতি পথাৰ গছকি খাই তহিলং কৰিছে জাক জাক বন্যহস্তীয়ে চকুমুদা কুলিৰ ভাওতীতে বন বিভাগ নুমলীগড়ৰ মৰং ইমৌজাত নিত্য অব্যাহত আছে বনৰীয়া হাতীৰ ত্ৰাস এই দৃশ্য নুমলীগড়ৰ ঢলকচাৰী তেলিয়া গাঁৱৰ অঞ্চলৰ দৈনিক হাতীৰ বৃহৎ জাকে দিনে নিশাই অঞ্চলটোৰ শশ বিঘা শালি ধান খাই গছকি টছ নছ কৰে হাতীৰ বৃহৎ জাকটোৱে উৰে নিশা উজাগৰে থাকি হাতী খেদিব লগা হৈছে ৰাইজে ইফালে ক্ৰমাত এতিয়া নিশাটো বাদে দিনৰ পোহৰটো বন্যহস্তীৰ উপদ্ৰৱৰ বাবে এতিয়া উপায়হীন হৈ পৰিছে কৃষক ৰাইজ কাইলৈ কাতি বিহু আজি হাতী যিটো উপদ্ৰৱ চলিছে হাতীৰ দিনলৈকে হাতী চলিয়ে হাতীয়ে মানে ধান খাই আছে কাইলৈ বাৰু মানুহে কাতি বিহু হিচাপে কেনেকৈ চাকি বন্তি জ্বলাব আৰু ফৰেষ্টকো মানে খবৰ খাতি দিয়া আছিলে কিন্তু ফৰেষ্ট এই পৰ্যন্তলৈকে দেখা দেখি হোৱা নাই সেইটো কাৰণে আকৌ ৰাইজে অকণ খুব পাইছে আৰু মনতে দুখো পাইছে আৰু যিটো আগন্তুক বিহু আহিছে বিহুৰ সময়তো যেতিয়া আৰু এনেকুৱা হাতী উপদ্ৰৱ হয় তেতিয়াহ'লে মানুহে চাকি বন্তি জ্বলাই আৰু বিহু পাতিবলৈও পতাটো মানে দূৰৰে কথা ধান চাউল এমুঠি পোৱাও নাই আশা ক্ষীণ হৈ পৰিছে ৰাজকন্যাকাণ্ডৰ পিছত মহানগৰীত পুনৰ সুৰামত্ত যুৱতীৰ তাণ্ডৱ নিশাদিশপুৰ যান বাহন আৰক্ষী জালত পৰিছে দুগৰাকী সুৰামত্ত যুৱতী মহানগৰীৰ ৰাজপথত নিশা সুৰাপান কৰি দুই যুৱতীয়ে তীব্ৰ গতিত বাহন চলাই তাণ্ডৱৰ সৃষ্টি কৰিছিল যুৱতী দুগৰাকীয়ে AR01N1101 নম্বৰৰ বাহনখনেৰে ৰাজপথত চলাইছিল তাণ্ডৱ দিশপুৰ ছুপাৰ মাৰ্কেটৰ পৰা দুই যুৱতীক আটক কৰে দিশপুৰ আৰক্ষীয়ে জানিব পৰা মতে যুৱতী দুগৰাকীৰ নাম হৈছে নম্ৰতা বৰুৱা আৰু মমতা নম্ৰা নবাম নিশাই সুৰামত্ত দুই যুৱতীয়ে থানাৰ ভিতৰত আৰক্ষীৰ সন্মুখতে চলাই উদ্ভণ্ডালি থানাৰ ভিতৰৰ পৰা দুই যুৱতীয়ে সাংবাদিকৰ কেমেৰা লৈ দলিয়াই দিয়ে চকী আৰু চেণ্ডেলো পিছত আৰক্ষীয়ে সুৰামত্ত যুৱতী দুগৰাকীক GMCHত স্বাস্থ্য পৰীক্ষা কৰোৱাৰ অন্তত পাণবজাৰ মহিলা থানাত লৈ যায় উল্লেখ্য যে GMCHত স্বাস্থ্য পৰীক্ষা কৰোৱাৰ সময়ত চিকিৎসালয়ৰ ভিতৰতো একাংশ ৰোগীৰ অভিভাৱকক গতিয়াই সুৰামত্ত যুৱতী দুগৰাকীয়ে সম্প্ৰতি পাণবজাৰ থানাতে আছে যুৱতী দুগৰাকী राज्य कम